নিশ্চয়কৈ মই ৰখি থকা এইখিনি ঠাইত এটা মেজি আছিল আৰু এই মেজিটো সাজি উলিয়াইছিল আনন্দপুৰ যুৱ সংঘৰ যিসকল সদস্য আছে সদস্যই সাজি উলিয়াইছিল এটা মেজি অতি সুন্দৰকৈ তেওঁলোকে মেজিটো সাজি উলিয়াইছিল আৰু কিন্তু বৰ্তমান এই মেজিটো জ্বলাই দিলে কোনোবা দুৰ্বৃত্তই যিহেতু মই কৈছোঁ যে যোৱাকালি নিশা 2 বজাত এই যি মেজিঘৰ তেওঁলোকে সাজি উলিয়াইছিল এই মেজিঘৰটো কোনোবা দুৰ্বৃত্তই জ্বলাই দিছে আৰু সেই কথা গম পাই যিসকল ওচৰ চুবুৰীয়া আছিল বা যিসকল ভেলাঘৰৰ সদস্য আছিল বা আনন্দপুৰ যুৱ সংঘৰ সদস্যসকল আছিল সদস্যসকলে ততাতৈয়াকৈ আহিও কিন্তু এই মেজি যি জ্বলা মেজি কিন্তু ৰক্ষা কৰিব নোৱাৰিলে আৰু মোৰ সৈতে উপস্থিত আছে আনন্দপুৰ যুৱ সংঘৰ লোকসকল বা সদস্যসকল আমি তেওঁলোকৰ সৈতে কথা পাতিম প্ৰকৃততে ঘটনাটো কি হৈছিল তেওঁলোকে কাৰোবাৰ ওপৰত সন্দেহ কৰে নেকি আৰু মই প্ৰথমে পৰিৱেশটো দেখুৱাই লৈছোঁ অতি সুন্দৰকৈ তেওঁলোকে এটা ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু তাৰ কাষতে নিৰ্মাণ কৰিছিলে এটা মেজি আৰু এই মেজিটো কিন্তু যোৱাকালি নিশা 2 বজাত কোনোবা দুৰ্বৃত্তই জ্বলাই দিয়া সন্দেহ কৰিছে তেওঁলোকে আৰু আমি তেওঁলোকৰ ওচৰলৈ পোনপটীয়াকৈ যাবলৈ বিচাৰিছোঁ দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকে অতি সুন্দৰকৈ মেজি সাজি উলিয়াইছিল আৰু যোৱা বছৰ আপোনালোকে এনেদৰে দুৰ্বৃত্তই মেজি জ্বলাই দিয়া বুলি ইতিমধ্যে আপুনি কৈছে আৰু এই বছৰ জ্বলাই দিছে কাৰোবাৰ ওপৰত সন্দেহ কৰে নেকি বা ঘটনাটো কেনেকুৱা ধৰণৰ হৈছিল আপোনাৰ পৰা জানো চাওক আমি প্ৰায় 17 বছৰ ইয়াত পুঁজি সাজি আছোঁ আমি হা 17 বছৰ সাজি আছোঁ কিন্তু এনেকুৱা ঘটনা ঘটা নাছিল যোৱা বছৰো এইবাৰ ঘটিছে একেটা ঘটনাই আৰু দুষ্কৃতিকাৰে আমি মানুহ নথকাৰ সুযোগত ৰাতিহে মেজিটো জ্বলাই থৈ যায় এতিয়া সন্দেহ বুলি ক'ব লাগিলে তো ধৰক গোটেইখিনি যুৱ সংঘৰ ল'ৰাই ইমান কষ্টৰে কামখিনি কৰিছে কিন্তু কোনোবা এনেকুৱা আছে নেকি হয়তো আমাক মানে হিংসা কৰে বা কিবা এনেকুৱা কৰে কৰি পেলাই কামটো কৰিছে আমি ডাইৰেক্ট আঙুলিয়াব নোৱাৰোঁ যে এওঁ কৰিছে বা এওঁ কৰিছে কথাটো এনেকুৱা আৰু অতি কষ্টকৈ আপোনালোকে নৰাবিলাক আনিছে বা খেৰবিলাক আনিছে বাঁহ আনি আপোনালোকে ধুনীয়াকৈ সজাইছে যে যুৱ সংঘৰ যুৱকসকলে একেলগে মিলি এসাজ খোৱাৰ উদ্দেশ্যে আপোনালোকে ধুনীয়াকৈ সজাইছে কিন্তু এতিয়া কি ক'ব বিচাৰিব যিহেতু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে আপোনালোকে পুনৰবাৰ নিৰ্মাণ কৰিব লাগিব কি ক'ব বিচাৰিব চাওক আমি পুঁজিটো আমি যুৱ সংঘৰ ল'ৰাকেইটা সাজোঁ সাজি পেলাই আমাৰ যিখিনি অঞ্চল আছে অঞ্চলত প্ৰায় 50 ঘৰমান মানুহ মিলি আমি একেলগে ভোজটো খাওঁ ঠিক আৰু আমি যি নাৰা আছে নাৰা আপুনি দেখিছে এইবিলাক নাৰাবিলাক আমি সোণাপুৰৰ পৰা লৈ আহোঁ কাৰণ কংক্ৰিটৰ মাজত আমি এটা গাঁৱলীয়া এটা পৰিৱেশ এটা সৃষ্টি কৰিব বিচাৰিছোঁ বা নিউ জেনেৰেশ্যনক দেখাব বিচাৰিছিলোঁ আমি চ' সেই উদ্দেশ্যে সেই অনুযায়ী আমি কামবিলাক কৰোঁ বা বাছাবিলাক আমি সোণাপুৰৰ পৰা আনিছোঁ বা পাহাৰৰ ওপৰৰ পৰা আনিছোঁ বা কিনিছোঁ কিন্তু এতিয়া যেতিয়া পুঁজিটো জ্বলাই দিলে জ্বলাই দিয়ে এতিয়াতো আমি কৰিবই লাগিব এতিয়া হয়তো আমি আজি বা অহাকালি আমি সোণাপুৰলৈ গৈ পেলাই এগেইন নাৰা আনিব লাগিব আৰু বাছাখিনি কিনিব লাগিব কিনি পেলাই এগেইন আমি পুঁজিটো সাজিম পুঁজিটো সাজিম আমি আৰু বিহুলৈ মাজত মাথো 2টা দিন আৰু 2টা দিনৰ পিছতে সমগ্ৰ ৰাজ্য উদযাপন কৰিব ভোগৰ উৎসৱ ভোগালী আৰু সেই দুদিনৰ পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হৈছে এই তেওঁলোকক কিবা ক'ব বিচাৰিব নেকি আপোনালোকে পুলিচৰ কাষ চাপিছে নেকি প্ৰশাসনৰ কাষ চাপিছে নেকি হয় প্ৰথম কথাটো হ'ল যোৱা বছৰ আমি পুলিচৰ কাষ চাপিছিলোঁ এইবাৰ আমি পুলিচৰ ওচৰলৈ যাম আৰু 2 নম্বৰ কথা দুষ্কৃতিকাৰী যি দুষ্কৃতিকাৰী এই ঘটনাটো ঘটিছে তেওঁক নিন্দা কৰিছোঁ আৰু আমি গোটেইখিনি যুৱসংঘে বহুত দুখ পাইছোঁ আমি বহুত কষ্টৰে আমি কৰিছোঁ আমি এটা ভাল উদ্দেশ্যৰে কৰিছোঁ যে কংক্ৰিটৰ মাজত এটা গাঁৱলীয়া পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছোঁ নিউ জেনেৰেশ্যনে এটলিষ্ট দেখিব বস্তুবিলাক কিন্তু এনেকুৱা এটা ঘটনা যেতিয়া ঘটিছে যিয়ে কৰিছে তেওঁক নিন্দা দিছোঁ আৰু আমি বিৰাট দুখ পোৱা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি দেখুৱাইছোঁ পৰিৱেশ দেখুৱাইছোঁ অতি সুন্দৰকৈ তেওঁলোকে ভেলাঘৰসমূহ তেওঁলোকে নিৰ্মীয়মান অৱস্থাত আছে বৰ্তমান তেওঁলোকে বনাই আছে যিহেতু পুনৰবাৰ কৈছোঁ বিহুলৈ মাজত মাথো 2টা দিন আৰু 2টা দিনৰ ভিতৰতে তেওঁলোকে সম্পূৰ্ণ কৰাৰ কথা আছিলে ভেলাঘৰসমূহ আৰু তাৰ ঠিক কাষতে নিৰ্মাণ কৰিছিলে এই এটা মেজি আৰু মেজিটোক যিহেতু যোৱাকালি নিশা এক দুৰ্বৃত্তৰ দলে জ্বলাই দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে তেওঁলোকে আমি যিজনে দেখিছিল বা যিজনে প্ৰথমে গম পাইছিল তেওঁলোকে ইতিমধ্যে কৈছে যে আনন্দপুৰ যুৱ সংঘৰ এজন কেৰাটেকাৰে ঘটনাটো গোটেইটো দেখিছিল আমি দাদাৰ ওচৰলৈ যাবলৈ বিচাৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু ঘটনাটো আপুনি গম পালে 2 বজাত আৰু 2 বজাত গম পাই খবৰ দিয়া বুলি কৈছে কেনেকুৱা ধৰণৰ কোনোবা আহাৰ আপুনি দেখিছিল নেকি বা কি ঘটনাটো হৈছিল আপোনাৰ পৰা মইতো শুই আছিলোঁ কালি 2 বজাত ৰাতি অলপ ভাগৰো লাগিল ভাগৰ লগাৰ কাৰণে শুই আছিলোঁ শুই থাকোঁতে এনেকৈ জ্বলি গ'ল জ্বলি যাওঁতে আৰু মই কি কৰিম এইবাৰ আৰু আমাৰ চিন্ময় ছাৰ আছে চিন্ময় ছাৰক ফোন মাৰিলোঁ যে মিউজিকটো কোনোবাই জ্বলাই দি গ'ল এনেকৈ এই থাকিলোঁ আৰু কিমানমান সময়ৰ ঘটনা এইটো 2 মান বজাত হৈছে ঘটনাটো আপুনি কাৰোবাক দেখিছিল নেকি মেজি জ্বলাবলৈ কোনো মানুহক দেখা নাই এতিয়া মই কাক ক'ম যে কোনে জ্বলাই দিলে এতিয়া দুখ লাগি থাকিলে আৰু আমাৰ গোটেই সকলোৰে দুখ লাগি আছে যথেষ্ট কষ্ট কৰি মেজি বনাইছিল আপুনি কৈছে বাঁহ পাহাৰৰ পৰা কাটি আনি মেজি বনাইছিল যথেষ্ট কষ্ট হৈছিল যথেষ্ট কষ্ট হৈছে আমি সকলোৱে মিলিজুলি এইটো বনাইছিলোঁ যে ভালকৈ আমি ফূৰ্তি তামচা কৰিম এই এসাঁজ ভাত খাম এনেকৈ সকলোৱে ধেমালি ফূৰ্তি কৰি আমি এই উদযাপন পালন কৰিম বুলি ভাবিছিলোঁ কিন্তু এই কোন মানুহে এনেকৈ আহি জ্বলাই দিলে আমাৰ বহুত দুখ লাগি আছে
ধন্যবাদ জ্ঞাপন কৰিছো আৰু তেওঁলোকে ইতিমধ্যে কৈছে যে কিবা দুষ্কৃতিকাৰী জ্বলাই দিয়া সন্দেহ কৰিছে আৰু তেওঁলোকে লগে ভাগে এসাঁজ ভোগৰ যি ভোগালী ভোগৰ ভাতসাজ তেওঁলোকে খাম বুলি ভাবিছিল বা একেলগে ভোজ ভাত খোৱাৰ কথা তেওঁলোকে সিদ্ধান্ত কৰিছিল। তাৰ উদ্দেশ্যে নিৰ্মাণ কৰিছিল ভেলাঘৰ আৰু কাষতে মেজিটো নিৰ্মাণ কৰিছিল তেওঁলোকে। কিন্তু সেই মেজি কোনোবা দুষ্কৃতিকাৰীয়ে জ্বলাই দিয়াত তেওঁলোকে গভীৰ দুখ প্ৰকাশ কৰিছে আৰু তেওঁলোকক নিন্দা কৰিছে আৰু ইতিমধ্যে তেওঁলোকে আৰক্ষীৰ কাষ চাপিছে। আৰক্ষীয়ে যদি বিহিত ব্যৱস্থা লয় পৰৱৰ্তী সময়ত নিশ্চয়কৈ ঘটনাৰ সঠিক উৰুলাব বুলি তেওঁলোকে বিশ্বাস কৰে।